নমস্কার মই লীলা দেৱী অন্য এটা ভিডিওলৈ আহিছোঁ কৈছোঁয়ে শ্বিলঙত আছোঁ গতিকে শ্বিলঙৰ ভিডিঅ'য়ে কৰি আছোঁ আৰু বৰ্তমান মই আছোঁ শ্বিলঙৰ বিখ্যাত ৱৰ্ল্ড লেকত আপোনালোকে নিশ্চয় ইতিহাসত পৰিছে ৱৰ্ল্ড লেকৰ কথা 1900 চনৰ কথা তেতিয়া শ্বিলং আছিল অসমৰ ৰাজধানী আৰু সেই সময়ৰ চিফ কমিশ্যনাৰ উইলিয়াম ৱৰ্ডছে এই লেকটো স্থাপন কৰিছিল অসমততো বহুত লেক আছে কিন্তু তেখেতে অনুভৱ কৰিছিল যে শ্বিলঙত এটা ভাল লেকৰ প্ৰয়োজন আৰু এইটো মেন মেড লেক মানুহে বনোৱা লেক প্ৰাকৃতিকভাৱে অসমত বহুত লেক আছে কিন্তু দুখৰ কথা যে শ্বিলঙৰ এই লেকটোৱে যেনেকৈ পৰ্যটকক আকৰ্ষণ কৰিব পাৰিছে অসমৰ লেকবোৰে কৰিব পৰা নাই কাৰণ ইমান প্ৰাকৃতিক ভাবে ইমান সুন্দৰ কৰি ৰাখিছে নিজে বনোৱা এটা মানুহে বনোৱা এটা লেক তাৰ চাৰিওফালে ফুলেৰে ইমান ধুনীয়াকৈ ৰাখিছে গতিকে এই সৌন্দৰ্যৰ প্ৰতি আকৰ্ষিত হৈ শ্বিলঙলৈ অহা প্ৰত্যেকে এই লেকটোলৈ আহে এই লেকত এপাক ঘূৰি এই লেকত নাৱেৰে এবাৰ ফুৰি শ্বিলঙলৈ অহা প্ৰত্যেক মানুহে আনন্দ কৰে কিন্তু এই লেকৰ চাৰিওফালে ঘূৰি ঘূৰি মোৰ এটা কথা মনলৈ আহিছে যে আমাৰ অসমৰো এটা লেকক যদি এনেধৰণে প্ৰাকৃতিকভাৱে সুন্দৰ কৰি তুলিব পাৰিলেহেঁতেন পৰ্যটকক আকৰ্ষণ কৰিব পৰাৰ এনেকুৱা এটা ব্যৱস্থা কৰিলেহেঁতেন কিমান ভাল লাগিলহেঁতেন আমাৰ একোৰে অভাৱ নাই গছ লতিকা আমাৰ সকলো আছে প্ৰাকৃতিকভাৱে উৎপন্ন লেকো আমাৰ আছে কিন্তু শ্বিলঙৰ এই লেকটোৰ লগত ফেৰ মাৰিব পৰা লেক আমাৰ নাই অথচ এই লেকটো অসমৰ ৰাজধানী থাকোঁতে বনোৱা কিমান এটা ভাল লগা কথা আমাৰ পিতাহঁতৰ মুখত এই কথাবিলাক শুনিছিলোঁ শ্বিলঙলৈ অহাৰ কষ্টকৰ যাত্ৰাৰ কথা শুনিছিলোঁ দেউতাহঁতৰ মুখত আৰু কিতাপৰ পাতে পাতে পঢ়িছিলোঁ তেতিয়াৰ সাহিত্যিকসকলে লিখিছিল আৰু শ্বিলঙৰ এই লেকটোক লৈ গান লিখা কবিতা লিখা মানুহৰ অভাৱে নাই যিয়ে আহে এই লেকটোৰ প্ৰেমত পৰে ইয়াৰ সৌন্দৰ্যই মুগ্ধ কৰে আৰু এই লেকত পাৰত বহি কথা পতাৰ এটা মজাই সুকীয়া সকলোৱে আনন্দ পায় আচলতে পৰিষ্কাৰ পৰিচ্ছন্নতা পৰিৱেশ এটা সুন্দৰ সেউজীয়া পৰিৱেশ এটাই সকলোকে টানি আনে এই লেকটো চাবৰ কাৰণে শ্বিলঙত যিয়ে আহে এই লেকটোৰ সৌন্দৰ্য উপভোগ কৰাৰ কাৰণে আহে ময়ো যেতিয়াই শ্বিলঙত আহোঁ এপাক হ'লেও লেকটোৰ ওচৰলৈ আহোঁ ইয়াৰ পাৰত বহি কথা পাতোঁ নিজে নিজৰ সৈতে কথা পাতিও কেতিয়াবা ভাল লাগে শ্বিলঙৰ গধূলিৰ সেই বিখ্যাত গানটো সকলোৱে নিশ্চয় শুনিছে গতিকে শ্বিলঙৰ এই লেকটোৰ লৈ মানুহৰ গীত মাত কিমান যে ৰচনা কিমান সাহিত্য এই লেকটোলৈ এই লেকটোৰ ওপৰত থকা কাঠৰ দলংখনলৈও বহুতে বহুত কথা লিখিছে কিন্তু বৰ্তমান কাঠৰ দলংখন বন্ধ কৰি ৰখা হৈছে দুৰ্বল হৈ আছে কাৰণে শ্বিলঙৰ এই লেকটোৰ কাঠৰ দলংখনত থিয় হৈ তললৈ মাছ চোৱা মাছক খাদ্য দিয়া আদি কামবোৰ বহুতে কৰিছে আৰু খুব ভাল লাগে আৰু মইতো ৰাতিপুৱাই কেতিয়া ইয়াতে 8:30 খোলে শ্বিলঙৰ এই লেকটো আৰু মই একেবাৰে কেতিয়াবা শ্বিলঙৰ এই লেকটোৰ ওচৰৰে হোটেলত থাকোঁ প্ৰায়ে আহি আমাৰ পৰিয়ালটো প্ৰায়ে আহোঁ আৰু আহিলে ৰাতিপুৱা 8:30 বজাৰ লগে লগে আহি এপাক খোজকাঢ়োঁ খুব ভাল লাগে মনটো ভৰি যায় আৰু বৰ্তমান ইয়াত এটা পদুম পুখুৰী এটাও খান্দিছে পদুমেৰে মাজে মাজে ভৰি উঠে মাজে মাজে তেওঁলোকে পৰিষ্কাৰ কৰে আৰু ইয়াৰ ৰাস্তাটো প্ৰথমতে কিন্তু ইমান সুন্দৰ নাছিল লাহে লাহে যেনেকৈ মানুহ অহাৰ লগে লগে ইয়াৰ গোটেইখিনি ডেভেলপ কৰা হৈছে সেই কথাটোৱে মোৰ ভাল লাগে যে মানুহৰ মানে পৰ্যটকক আকৰ্ষণ কৰাৰ কাৰণে ইয়াৰ মানুহখিনিয়ে শ্বিলঙৰ এই মানুহখিনিয়ে লেকটোক সুন্দৰ কৰি ৰাখিছে আৰু সেই কথাটোত গুৰুত্ব দিছে যে মানুহ সাধাৰণতে সৌন্দৰ্য প্ৰিয় হয় সুন্দৰৰ প্ৰতি মানুহৰ এক আকৰ্ষণ থাকে আৰু নেদেখা বস্তু এটা চোৱাৰ প্ৰতিও মানুহৰ হাবিলাস থাকে গতিকে গৰমৰ বন্ধই হওক বা যিকোনো বন্ধত হওক শ্বিলঙলৈ আহি মানুহে ভাল পায় আৰু শ্বিলঙৰ এই প্ৰাকৃতিক পৰিৱেশটোও মানুহে খুব ভাল পায় আৰু মাজে মাজে এই লেকটোৰ পাৰত আহিলে মই
আমার অসমৰ লেগগেটাৰ কথা ভাবো আমাৰ লেগগেটা অসমৰ লেগগেটা এতিয়া বেদখলগাড়ীৰ কবলত কিন্তু ইয়াত কোনো বেদখলগাড়ী নাই ইয়াত যতনেৰে ৰাখিছে যাতে পৰ্যটকে আহি ইয়াৰ সৌন্দৰ্য পান কৰিব পাৰে ইয়াৰ সৌন্দৰ্যত মুগ্ধ হৈ পৰ্যটক যাতে আহে তেওঁলোকে যাতে ব্যৱহাৰিকভাৱে লাভৱান হ'ব পাৰে এই গোটেই কথাখিনিৰ ওপৰত শ্বিলঙৰ মানুহখিনিয়ে গুৰুত্ব দিছে সেইটোও খুব দৰকাৰী কথা এটা ইয়াৰ কাষত ৰেষ্টুৰেণ্ট আছে তাতো খাব পাৰি কিন্তু ইয়াত চব কিমান মানুহ আহে দিনটো কিন্তু ক'তো অপৰিষ্কাৰ পৰিৱেশ এটা নাই কাগজ নাই প্লাষ্টিকৰ ঠোহা নাই পেকেট নাই চাৰিওফালে সুন্দৰ মানুহটো একে মানুহ আমাৰ অসমৰ মানুহ যেনেকুৱা শ্বিলং আৰু আমাৰ অসমৰ মানুহবিলাকে আজি ইয়াতে বিলাককে ইয়াতে লগ পাইছোঁ কথা তেওঁলোকেতো লেতেৰা কৰা নাই আচলতে লেতেৰা কৰাৰ সুবিধা দিয়া নাই কৰ্তৃপক্ষই সেইটো গুৰুত্বপূৰ্ণ কথা আমাৰ লেকবিলাক লেতেৰাৰে ভৰি পৰিছে বছৰত পিকনিক খাই পিকনিক খোৱা বস্তু পিকনিকত খোৱা পাতবিলাক লেকৰ ওপৰতে পেলাই থৈ যায় আৰু গোটেই লেকটোৱে আমাৰ অসমৰ লেক লেতেৰা কিন্তু ইয়াত কোনো লেতেৰা পৰিৱেশ নাই চাৰিওফালে পৰিষ্কাৰ পৰিচ্ছন্ন ইমান মানুহ আহিছে কিন্তু কোনো একো লেতেৰা কৰা নাই এইবিলাক কথাও বিশেষ গুৰুত্বপূৰ্ণ আৰু শ্বিলঙৰ এই লেকটোত নাও উঠাৰ সুবিধা এটা আছে নৌকা বিহাৰ কৰাৰ সুবিধা এটা আছে মোৰ কিন্তু সেইটো বহুত ভয় লাগে মই কেতিয়াও নাৱত নুঠোঁ কিন্তু নাৱত উঠা মানুহখিনিক মই চাই থাকোঁ মোৰ মানে চাই ভাল লাগে কিন্তু উঠিবলৈ মোৰ ভয় লাগে আৰু মোৰ এনেকুৱা ভাৱ এটা হয় মই যিহেতু ইমান শকত নাৱত উঠিলে নাওখন যদি তললৈ ডুবি যায় আৰু এতিয়া শকত মানুহ সাঁতুৰিবও নাজানো কিন্তু ইয়াৰ চাৰিওফালৰ প্ৰাকৃতিক পৰিৱেশ মোৰ চাই মই খুবেই ভাল পাওঁ মানে যিমান দূৰলৈ চোৱা যায় সিমান দূৰলৈ কেৱল সেউজীয়া আৰু সৌন্দৰ্য এইটো চাওক এইটো পদুম পুখুৰী ইয়াত এতিয়া পদুম দিয়া হৈছে আৰু কিছুমান বগা আৰু ৰঙা পদুম ফুলিছে আৰু তাৰ কাষে কাষে ধুনীয়াকৈ ৰাস্তা এটা বনাই দিছে আপুনি ধুনীয়াকৈ গৈ থাকিব পাৰে আৰু আপোনাৰ মনৰ যিখিনি ভাৱনা সেই ভাৱনাখিনি আপুনি নিজে নিজে ভাবি ভাবি গৈ এটা আত্ম উপলব্ধি কৰাৰ সুবিধাও এই লেকটোত আছে এই লেকৰ পাৰত আচলতে বহুত সাহিত্য ৰচনা হৈছে এই লেকৰ পানী বহু কথাৰ সাক্ষী আমাৰ অসমীয়া মানুহৰে বহুত কথাৰ সাক্ষী হৈ আছে এই লেকটো যিহেতু এই লেকৰ পাৰত বহিয়ে বৰেণ্য সাহিত্যিকে বহুতখিনি সাহিত্য ৰচনা কৰিছে অসমীয়া ভাষা সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছে অৱশ্যে শ্বিলঙত এতিয়া আগৰ সেই ঠাণ্ডা নাই আগতে লেকৰ পাৰত বহিলে ঠাণ্ডা হাৱা এটাই মানে আপোনাৰ গা মূৰ ঠাণ্ডা শীতল কৰি পেলাইছিল কিন্তু এতিয়াও সেউজীয়া আছে যদিও আগৰ সেই ঠাণ্ডা পৰিৱেশ নাই এতিয়া চাৰিওফালে ঘূৰিলে গৰম গৰম ভাৱ এটাহে আহে মই যিমান ঘূৰিছোঁ এতিয়া মোৰ লাহে লাহে গৰম লাগি আহিছে একদম গুৱাহাটীৰ গৰম যেনেকুৱা তেনেকুৱাই অনুভৱ হৈছে এইখন ইয়াতে ফলক লগাই থৈ দিছে আপুনি আহি ফলকখন চাব পাৰে কি সুবিধা আছে নাৱত উঠিলে কি কৰিব লাগিব পানীত যদি আপুনি পৰি যায় কি কৰিব লাগিব এই সকলোবিলাক বৰ্ণনা ইয়াতে দি থৈছে গতিকে সকলোখিনি পৰ্যটকৰ সুবিধাখিনি এওঁলোকে লক্ষ্য ৰাখিছে পৰ্যটকে কিটো বিষয়ত আকৃষ্ট হ'ব পাৰে সেই কথাবিলাকৰ প্ৰতি যথেষ্ট লক্ষ্য ৰাখিছে শ্বিলঙৰ মানুহখিনিয়ে এই কথাবিলাক যথেষ্ট গুৰুত্বপূৰ্ণ আচলতে এই লেকটোৰ পৰা আমাৰ মানুহখিনিয়ে বহুত কথা শিকিব পাৰে আৰু শিকি সেইবিলাক প্ৰয়োগ কৰিলে আমাৰ দেশৰ লেকবিলাক নিশ্চয় এনেকুৱা ধুনীয়া হৈ উঠিব আৰু এনেকুৱা ধুনীয়া পৰ্যটকৰ মানে পৰ্যটকৰ কেন্দ্ৰস্থল এটা কৰিব পাৰে আমাৰ লেকবিলাককো এই লেকটোৰ নিচিনা আমাৰ কাৰণ আমাৰ অসমতো যথেষ্ট সুবিধা আছে গতিকে বেছি আৰু দীঘলীয়া নকৰোঁ লেকটো প্ৰায় ঘূৰিলোৱে এয়া চাওক ৰাজহাঁহ ইয়াত হাঁহো আছে ধুনীয়াকৈ হাঁহো পুহিছে আমাৰ গাঁৱৰ পুখুৰীলৈ মনত পৰি গৈছে আমাৰ গাঁৱৰ পুখুৰীতো ইমানবিলাক ৰাজহাঁহ আছে গতিকে খুব ভাল লাগিল ভিডিঅ'টো আপোনালোকে যদি ভাল পায় জনাব কাৰণ মোৰ খুব প্ৰিয় আৰু শ্বিলং লেক গতিকে শ্বিলঙৰ এই লেকৰ
বহি আজি মোক বহুতে মানে কৈ আছিল যে শ্বিলঙৰ লেকটো কিন্তু আমাক দেখাব দিয়ে, বিশেষকৈ আমাৰ গাঁৱৰ বহুত মানে মানুহ শ্বিলঙলৈ আহিবৰ ইচ্ছা। আৰু মই যেতিয়া শ্বিলং আহোঁ বুলি কৈছিলোঁ, তাহাঁতে কৈছিলে কি শ্বিলঙৰ লেকটো কিন্তু দেখাই দিবি দেই। গতিকে মই গোটেই লেকটো চাৰিওপিনে ঘূৰিছোঁ আৰু ঘূৰি ঘূৰি দেখাই দিছোঁ। আৰু বহুত ভাল লাগিছে যে মানে অসমৰ পৰা বহুত মানুহ এই শ্বিলঙৰ লেকটোলৈ আহিছে আৰু আজি বহুতক লগ পালোঁ। খুব ভাল লাগিল, গৰমৰ বন্ধৰ কাৰণে বহুতে আহিছে আৰু মোৰ দৰে বহুতৰ হেঁপাহ আচলতে শ্বিলঙৰ লেকটোৰ পাৰে পাৰে এপাক ঘূৰাৰ। চাৰিওফালে ইমান ধুনীয়াকৈ ফুলবোৰ ৰুইছে, বতৰৰ ফুলবোৰ ধুনীয়াকৈ ফুলিছে আৰু চৰাইক চাউল দিছে, পাৰ চৰাই, ইয়াতে পাৰ চৰাইক চাউল দিছে, মাছক দিছে। গতিকে এইবিলাক খুব ভাল লাগে, ভাল লাগে, ভাল লগা পৰিৱেশ। আৰু চৰাই চিৰিকটিক ভাল নোপোৱা মানুহ ক'ত আছে, সকলোৱে ভাল পায়। ফুলৰ মাজত একপি ফটো উঠি তাৰপিছত চৰাই চিৰিকটিক এমুঠি চাউল দি মানুহে খুব ভাল পায়। আৰু এই ভাল লগা ধাৰণাবোৰ কঢ়িয়াই কঢ়িয়াইয়ে লেকৰ পাৰত ঠিকছে খোজকাঢ়িছোঁ। আৰু বহুতে মোক সোধে, বাইদেউ আপুনি শকত হ'লেও কিন্তু খোজকাঢ়িব পাৰে দেই। সঁচাই মই মানে খোজকাঢ়িব পাৰোঁ, ৰাতিপুৱা গধূলি মই অলপ খোজকাঢ়োঁ আৰু খোজকঢ়াটো অভ্যাসটো ৰাখিছোঁ, শকত হ'লেও খোজকঢ়াৰ অভ্যাসটো ৰাখিছোঁ। এয়া চাওক বতৰৰ ফুলবোৰ কিমান ধুনীয়াকৈ ফুলিছে, ৰঙা হালধীয়া ফুলবিলাকে আচলতে পৰ্যটকৰ দৃষ্টি যথেষ্ট আকৰ্ষণ কৰিছে। কিন্তু এই ফুলবিলাক মই কেতিয়াবা কিনি নি চাইছোঁ, আমাৰ তাত কিন্তু নহয়, ৰ'দৰ বেছি তাপ পৰে কাৰণে নেকি। মই কেতিয়াবা ইয়াৰ পৰা পুলি কিনি নি চাইছোঁ, নাৰ্চাৰীৰ পৰা কিনি নিছিলোঁ, কিন্তু আমাৰ ইয়াতে মানে অসমত গুৱাহাটীত মই মানে জীয়াই ৰাখিব নোৱাৰিলোঁ এই ফুলবিলাক। আচলতে ঠাণ্ডাতহে কিজানি এই ফুলবিলাক ফুলে, বৰ ধুনীয়া ফুলবিলাকৰ অৱশ্যে নামো নাজানো। আৰু কিন্তু ইয়াতে কচু গছ এজোপাও আছে, সেইটোও মোৰ ভাল লাগিল। আমাৰ বাৰীত তো কচুৱে কচু, কিন্তু ইয়াত আকৌ পৰ্যটকক দেখাবৰ কাৰণেও মান কচু এজোপা দেখিলোঁ, গতিকে ভাল লাগিছে। মাছটো, মাছৰ কথাটো ক'লোৱে, দলঙত মানে আগতে দলংখন মজবুত আছিল আৰু সেইখন দলঙত থিয় হৈ মাছক আহাৰ দিছিল। এতিয়া দলংখন বন্ধ, সম্পূৰ্ণ দলংখনত কাকো উঠিব নিদিয়ে, গতিকে ছাইডৰ পৰা থিয় হৈয়ে লেকৰ মাছ মানুহবিলাকে চাইছে। আৰু য'ত থিয় হৈছে তাত কিন্তু মানুহবিলাকে ঘূৰি দিছে, এবাৰ চাৰিওফালে চোৱাৰ কাৰণে ঘূৰি দিছে। আৰু মানে দেখিছোঁ ইয়াত অহা মানুহখিনিয়ে সকলোৱে খোজকাঢ়ি খোজকাঢ়ি গোটেই লেকটো ঘূৰিছে আৰু ফটো উঠিছে। ফটো, এতিয়াতো ফটোৰে যুগ আচলতে, হয়নে নহয়? চবে আহি ফটো একপি উঠি ভাল পায় আৰু আজিকালিতো মিডিয়াৰ যুগ, আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ, গতিকে ফটো একপি ছ'চিয়েল মিডিয়াত আপলোড কৰি ভাল পায়। আৰু এয়া চাওক নাৱৰ, ইয়াতে যি বহুত পৰ্যটকে আহি নাৱত মানে উঠিব লৈছে। মইতো ক'লোৱে নাৱত উঠি মোৰ বহুত ভয় লাগে, নাৱত মই কেতিয়াও নুঠোঁ। ইয়াত টিকেটৰ ব্যৱস্থা আছে, টিকট ক্ৰয় কৰি এনেকৈ নাৱত উঠি এপাক নৌকা বিহাৰ কৰিব পাৰে। তাৰো এটা মজা আছে আচলতে, নৌকা বিহাৰৰ এক মজা আছে, কিন্তু মই কেতিয়াও নুঠোঁ। মোৰ মানে সদায় নাৱত উঠিবলৈ ভয় এটা লাগে যে মই ইমান শকত নাৱত উঠিলে যদি পৰি যাওঁ কি হ'ব, আৰু মৃত্যুলৈও ভয় এটা আছে, জীয়াই থকাৰ হেঁপাহ আছে, সেইটো এটা কথা। গতিকে বহুত ভাল লাগে শ্বিলঙৰ এই নৌকা বিহাৰ চাইও। গতিকে লেকটো দেখাই দিলোঁ, সম্পূৰ্ণ লেকটো এপাক ঘূৰিলোঁ আৰু গোটেই লেকটো আপোনালোকক মই যিমানখিনি পাৰি দেখাই দিলোঁ। শ্বিলঙত আহিলে নিশ্চয় এই লেকটোত এপাক ঘূৰিব, কাৰণ শ্বিলঙৰ এই লেকটো আমাৰ অসমৰ লগত এটা সম্পৰ্ক থকা লেক, অসমৰ ইতিহাসৰ এই লেকটোও এটা উল্লেখিত, কাৰণ যেতিয়া অসমৰ ৰাজধানী আছিল শ্বিলং তেতিয়াই বনোৱা হৈছিল এই লেকটো। গতিকে সকলোকে শুভেচ্ছা দিলোঁ, মৰম দিলোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ। সকলো কুশলে থাকিব, ধন্যবাদ, ভালে থাকিব, ধন্যবাদ, ভালে থাকিব।